এই গীতটি তিনি তাৰ অংশত বিভক্ত এক স্থায়ী দুই প্ৰথম স্তেঞ্জা আৰু তিনি দ্বিতীয় স্তেঞ্জা মন কৰিবলগীয়া যে ইয়াৰ দুই নম্বৰ অংশত প্ৰথম স্তেঞ্জা প্ৰথম স্তেঞ্জাত দুভাষী আছে এটাৰ নাম প্ৰথম স্তেঞ্জা আনটো ছাবষ্টিটিউট হিচাপে আৰু এটা প্ৰথম স্তেঞ্জা গাঁও বুলিলে এগৰাকী শিল্পীয়ে দুফাকী প্ৰথম স্তেঞ্জাৰ দুয়ো ফাকিকে গাব নেলাগে দুফাকীৰে যিকোনো এফাকীহে গাব লাগিব ঠাই মৌচুগুয়া ও মৌচুগুয়া চাগ মৌচা হগে গেলৌ দেয়া ও যে দেয়া কৃষ্ণ চানি নোৱা প্ৰথম স্তেঞ্জা ও গায় সিহ পপয়কু মহ নিংবক প্ৰংহ চাগমৌ চাও চাব গে গে লৌদে দুং না দেই গুণয়া ঐ কাকৈ কম না দে নয়া ঐ তাকৈ কম না বিচু না হাও গাড়ি দাই জেমওয়া জুর গাড়ি দাই উমসু ওয়া মু গানি দাই ফার্স্ট টেন যাইরে আর কে গুজা উগাই সসি হ প পই কুমহ নিংবক প্রংহ সাগ মৌ সাউ সাব গে গে লো জিয়া ধুরম চর গাতি টি কুরম হুর হুরা হুর হুর মুখু ওয়া বেদুরি দু চুকু দু চু দুয়া ওয়া গিগারি কাকই তাকই দেহু জুচহারি না ইয়াব বিচুয়া দেহু চুকুহারি না আয়চে মনা দেহু উগা রেরি দাই উগা রেরি দাই মুসুগুয়া ও মুসুগুয়া সেকেন্ড স্টেঞ্জা কিনানি কিনানি মিচি মিচি ইয়াম নিজু নৌবুয়া ঔগাই বহ দি বাঙ সাদুয় আসুগ আসুগু হাংমক সাহাই বহ চাংকু পিলে আশা আমি ৰিহ মেচাই গুজু ধুবা কি নাম চাৰে আনা নিমলা লেৰৈ ইয়াক দাহে চাৰি বিচু কিৰবা দেৰে গে গেলৌ না নৱা দে ডুবে না গে গেলৌ কি জহ লাম্বাম ঘিম্ব গুজা ননৈ লাম্বাম ঘিম্ব গুজা ননৈ মৌচুগুয়া ও মৌচুগুয়া কেতবোৰ শব্দৰ স্পষ্টীকৰণ মৌচুগুয়া গৰখীয়া চাগ মৌচা চত আকাৰ চাহ ওপৰে চন্দ্ৰবিন্দুৰ গৈময় গমতাত ঔকাৰ চত আকাৰ চাহ চন্দ্ৰবিন্দু চাগ মৌচা মানে দুপৰীয়া যেতিয়া বেলি মূৰৰ ওপৰত উঠে গে গে লৌ পেপা উজে দেয়া বাঁহী বাদক উজু মানে চুঙা উজে মানে বাঁহী নিং বক প্ৰং নথ চকাই নি অনেশ্বৰ বক পৰিপ্ৰ অনেশ্বৰ নিং বক প্ৰং দ্বিতীয় প্ৰহৰ নিং মানে দ্বিতীয় বক প্ৰং মানে প্ৰহৰ
গুণয়া গৰখীয়া, যিকোনো স্থানলৈ গৰুবোৰ খেদি খেদি নিয়ে বা বাট দেখুৱাই লৈ যায়। কাকৈ তাকৈ কুলি কেতেকী, কম না কম নাথাকায় না, কম না মানে আহিল নে, আহিল নেকি। হাউ গাবা হাউ হাউ কৈ চিঞৰা, চেম চেম মই আম চেম মানে বুকু মণ্ডল, মৰণ মৰম চেনেহেৰে ভৰা হিয়া। জোৰ গাই মানে অজান বা সজান আগন্তুক বতৰাত দেহ মন ৰোমাঞ্চিত হোৱা। উমচু হৰ্ষ উ মই মই চৈ আমচ তাত হৰ্ষকাৰ, উমচু মানে হৃদয় হিয়া অন্তৰ। জিয়া ধুৰম প্ৰতিধ্বনিত হল বাজি উঠিল, জৰ্গ জৰ্গে আৰ্গ জৰ্গ জগত। টি টি কুৰম তৰচকে টি তৰচকে টি কুৰম, টি টি কুৰম টি টি ইটোটি আৰু সিটোটিৰ মাজত এটা অৱগ্ৰহ লাগিব। টি টি কুৰম মানে নিস্তব্ধ হল, নিতাল মাৰিলে, নিজম পৰিল। দেহু দেহুতে দে চন্দ্ৰবিন্দু, হু দেহু বা দেয়া একে মানে বাদক বায়ক, কোনো যন্ত্ৰ কোনো সংগীতৰ যন্ত্ৰ বাদক বায়ক। য়াম নিজু যতকা য়াম নট হচকাই নি যচকাই জু বা নট হচকাই নি যত হচকাই জি চন্দ্ৰবিন্দু। য়াম নিজু বা য়াম নিজি অচিনাকি। নৌবুয়া নাৱৰীয়া। ঔ গাই মানে ঔ ঔ কৈ যি চিঞৰে। হাদু হাদু য় হাদু সদায় হাদু য় হাদু য় মানে পাৰৰ মানে গৰা নহয় কিন্তু গৰাৰ সিফাললৈ থকা, গৰাৰ সিফাললৈ থকা জেগাবোৰ যাক উপত্যকা বুলিও ক'ব পাৰি। আচুগ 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 মানে মৰুভূমি, ইয়াত বালিচৰ হ'ব। আচুগু হাংমক মানে বালি ভাত বা বালি ভোজ বনভোজৰ দৰে। চাহাই মানে চাহাই কোনে খাই। চাংকু পিলে চদ আকাৰে চাহ অনে চৰ, কট হচুকাৰে কু পট হচুকাৰে পি লত একাৰে লে। চাংকু পিলে মানে বেলি ডুবা দিশে, বেলি ডুবা ফালে পশ্চিম দিশ, গতিকে বেলি উদয় হোৱা দিশটো হ'ব চাংকা পিলে। গুৰ্জু ধুবা গুজৰা গুজৰি গুজৰা, বাঘে গুজৰা বাঘৰ গুজৰণি। নিমলা নচকাই নি মই লৈ মলতাত আকাৰ, নিমলা মানে ধৈৰ্য। গেগেলৌগিজ পেপাৰ সুৰ পেপাৰ স্বৰত ধ্বনি। লাম্বাম মানে বিভিন্ন, না না একগোট নোহোৱা বেলেগ বেলেগ। ঘিম্ব ঘট হচকাই ঘি মই বৈ আম্ব ঘিম্ব। আব্ব মানে বিশ্ব, আব্ব মানে ঘিম্ব, ঘিম্ব মানে বিশ্ব। গুজা ননৈ মানে একগোট কৰে, ঐক্যতা স্থাপন কৰে। স্থায়ী গৰখীয়া অ গৰখীয়া, দুপৰ বেলাত পেপাতি বোৱা, বাঁহী বায়ক কৃষ্ণ হয়নে কোৱা। প্ৰথম ষ্টেঞ্জা পথাৰৰ মাজতে গছৰে তলতে
দিন দু পৰতে বেলি মোৰ পাওঁতে পেপাতি বজালি যে গৰুৱা ঐ কাকৈ আহিল নে পেপুৱা ঐ তাকৈ আহিল নে বিচুতি বিনাইছ যে হিয়াখন জোকাইছ যে বুকুখন কঁপাইছ যে ছাবষ্টিটিউট ফাৰ্ষ্ট ষ্টেঞ্জা পথাৰৰ মাজতে গছৰে তলতে দিন দুপৰতে বেলি মোৰ পাওঁতে পেপাতি বাজি উঠিল জগতখন নিজম পৰিল হুৰ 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 বাউলি বা বলিছে দুচুকু দুচুকু কপৌটি বিনাইছে কাকৈ তাকৈয়ে বায়ক মাতিছে হিনে বহাগ বিহুৱে বায়ক পাইছে হিনে মোৰে হিয়াখন বায়ক কন্দাই চহিজে গৰখীয়া ও গৰখীয়া ছেকেণ্ড ষ্টেঞ্জা শুনিছোঁ শুনিছোঁ ৰিণি ৰিণি অচিনাকি নাৱৰীয়া চিঞৰে কোট বালি ভাত কোনেনো ৰান্ধি খালে দিবাং নৈৰ পাৰৰে বালি চৰত বেলি ডুবা দূৰৰ বনতে বাঘৰ প্ৰলয় গুজৰণিতে কোনে মোকে ধৈৰ্য যোগায় 3 মাহে হৈছে বিচু গুচি যোৱা এতিয়াতেই কিয় পেপাতি বজোৱা পেপাতিৰ চৰতে বহুৰূপী বিশ্বই একত সজায় একত সজায় গৰখীয়া ও গৰখীয়া।